Hagrama Mohilarini Ziuni Bitayao, Bizabekhonai. Hagrama Mohilarini Ziuni Bitayao, Bizabekhonai. Mungdangkha Khourangiri Lekhika Sopna Besburuaya Lirnane Dihunnai Undai Methai Songram Nigezerjang Hagrama Mohilari Bimung Bizaba Sombarkhali Assam Saitto Sobhani Maukhoni Neha Agarwala Noblangau Bekhewnai Jayo Be Bizabkhau Hagrama Mohilari jibonor mane moy akol Hagrama Mohilari jugedi gote boru andolontor samanno abhag dibole chesta korisu amar dui paror manhor majot kichu bhul bujabuji ase ahom andolonor samoyot boru sokolor alop teoluk ahontustho asil kichu kothat teolukor andolonor samoyot amar e paror manhor kichu ahontusti asil gotike ahomiya bhaki aru boru bhaki sokolor majot jitu eta mane bhul bujabuji hoy ase sei kotha bilak moy ei kitabkhonor jugedi no কৰিব খুজিছো মই আসলতে এই দুইটা মানে খুটিৰ মিলনৰ কাৰণে হাগ্ৰামা মহিলাৰিক মই হাকু হিচাপে হে লৈছো কাৰণ বিটিআইডিৰ অলৰেডি তেওঁ সকলো জনগোষ্ঠীক একেলগ কৰি পেলে অসমীয়া ভাষীসকলৰ হৈতে একেলগে তেওঁ এটা সুন্দৰ পৰিবেশ ৰচনা কৰি গল আৰু সেখিনি আমি লাহে লাহে অনুভৱ কৰিছো বৰু সকলে যত অসমীয়া কথা কবলৈ এৰি দিছিলে এতিয়া সেই বৰু দুখিত অঞ্চলখিনিত বহুতি প্ৰধান অঞ্চলখিনিত সকলোৱে অসমীয়া বুজি পোৱা হৈছে অসমীয়া কবলৈ লৈছে যিটো আমাৰ কাৰণে খুব ভাল লক্ষণ গতিকে এই লক্ষণটো সুদূৰ প্ৰসাৰী হওক এই কথাখিনি সকলোৰে মাজলৈ যাওক বৰু আন্দোলনৰ কথাখিনি যিখিনি তেওঁলোকে কিয় আন্দোলন কৰিবলগীয়া হ'ল আমাৰ মানুহে অলপ বুজক দুটা খুটিৰ মাজত বুজা বুজিৰ কাৰণে মই হাগ্ৰামা মহিলাৰ খাকু হিচাপে লৈছো আৰু তেওঁ সংগ্ৰাম তেওঁৰ যিটো সহস্ত্ৰ সংগ্ৰাম সংগ্ৰাম সংগ্ৰামেই যি কাৰণে নলক কোনোবাই গণতান্ত্ৰিকভাৱে কৰিব পাৰে কোনোবাই সহস্ত্ৰভাৱে কৰিব পাৰে তেওঁ সহস্ত্ৰ সংগ্ৰাম কৰিছিল তাৰ পৰা তেওঁ সেইটো সফল হৈছে তেওঁক মান্যতা দিছে কেন্দ্ৰীয় চৰকাৰে দিছে চুক্তি কৰিছে তেওঁৰ লগত গতিকে আমি তেওঁক সকলোৱে গ্ৰহণ কৰিলোঁ গ্ৰহণ কৰি যিটো বিটিচিৰ ডেভেলপমেণ্ট যিটো উন্নয়ন হ'ল সেইটো আজি সকলোৱে ভোগ কৰিছে গোটেই অসমৰ উন্নয়ন আজি বিটিচিৰ উন্নয়ন মানে অসমৰ উন্নয়ন গতিকে এইটো নহয় যে তেওঁলোকে কিবা পালে কাৰণে আমি বেয়া পাবলগীয়া আছে গতিকে এই কথাবিলাক সেই ভুল বুজাবুজি মূল কথা হ'ল ভুল বুজাবুজিবিলাকৰ অন্ত হওক মই অকলে কৰিব পৰা কামৰ ভিতৰত লিখাটোৱেই কৰিব পাৰোঁ গতিকে মই সেইটো এটা মোৰ সামান্য পদক্ষেপ হিচাপে মই গ্ৰহণ কৰিছোঁ ভৱিষ্যতেও মই এনেকুৱা বহু কাম কৰাৰ পৰিকল্পনা আছে জনগোষ্ঠীসমূহক লৈ পেলাই আৰু ইয়াত সকলোৱে মোক প্ৰশ্ন কৰিছে হাগ্ৰামা মহিলাৰ লগত সংগীত শব্দটো ক'ৰ পৰা আহিল তেওঁ শৈশৱটো শৈশৱেই বাৰু সংগীতটোৰ কাৰণে সবৰে এটা মানে হেৰি হৈছে ৰহস্য কিন্তু আপোনালোকে জানিলে সকলোৱে অসমবাসী আচৰিত হ'ব যে হাগ্ৰামা মহিলাৰে সংগীত লিখিছিল তেওঁ গীত লিখিছিল হাগ্ৰামা মহিলাৰে সংগ্ৰামৰ গীত লিখিছিল বড়োসকলক আগবাঢ়ি যাবৰ কাৰণে সংগ্ৰামী গীত ৰচনা কৰিছিল তদুপৰি তেওঁ প্ৰেমৰ গীত ৰচনা কৰিছিল হাগ্ৰামা মহিলাৰী সংগ্ৰাম প্ৰেম সকলোৰে গীত ৰচনা কৰিছিল সেইবোৰ বড়ো যুৱক যুৱতী এতিয়াও গাই আছে গতিকে আমি সেই বস্তুটো নতুন এটা আৱিষ্কাৰ হৈছে যে তেওঁৰ মনত এটা সুন্দৰ মন আছে প্ৰথমবাৰৰ কাৰণে গাম তেনেকৈ গম পাব যে তেওঁ ঘৰ এজন মানুহ আমি আমাৰ সন্তান এটা ৰাস্তাটো পাৰ হ'লে আমি চিন্তা কৰোঁ ৰাস্তা পাৰ হ'বলৈ দিবলৈ চিন্তা কৰোঁ তেনেকুৱা স্থলত সেই ঘৰখন শিক্ষকৰ ঘৰ আটাইকেইজন তেওঁৰ ককাই ভাই চব কোনোবা শিক্ষক কোনোবা ছেৰিকালচাৰ বায়েক চাকৰিয়াল বায়েক এগৰাকী স্কুলৰ হেৰি টিচাৰ দেউতাক শিক্ষক ককায়েক দুজন বেংকৰ এজন অফিচাৰ এজন অভিযন্তা তেওঁকো হাগ্ৰামা মহিলাৰীকো মানুহে তেওঁ পৰিয়ালে অভিযন্তা হোৱাটো বিচাৰিছিল গতিকে সেই অভিযন্তা নহৈ তেওঁ কিয় সহস্ৰ সংগ্ৰামী হ'ল সেই বস্তুখিনি তাত আছে আৰু তেওঁৰ এজন সংগ্ৰামীৰ ঘৰৰ পৰিৱেশ কেনেকুৱা হয় যেতিয়া সশস্ত্ৰ সংগ্ৰামত এটা সন্তান ওলাই যায় তাতে ঘৰখনৰ নুমলীয়া সন্তান সেই ঘৰখনৰ কেনেকুৱা পৰিৱেশ হৈছিল কেনেকুৱা পৰিস্থিতি হৈছিল মাকৰ মনৰ কি কথা আছিল দেউতাকৰ মনত কেনেকুৱা কথা আছিল তেওঁ যেতিয়া জেলত আছিল দেউতাকে দেখি চকু পানী টুকিছিল এটা শব্দও ক'ব পৰা নাছিল গতিকে সেইটো আৱেগিক মুহূৰ্ত সেই কথাবিলাক আমি য'ত সন্তান ৰাস্তা পাৰ হওঁতে চিন্তা কৰোঁ সেই মাকবিলাকে ভবা উচিত যে এটা জনগোষ্ঠীৰ কাৰণে কাম কৰিবলৈ যাওঁতে এজন মানুহ এখন ঘৰ এখন সমাজৰ কিমান ত্যাগ বহুতে ক'ব খোজে যে বড়ো আন্দোলনৰ সময়ত বড়োলেণ্ড আন্দোলনৰ সময়ত বহুত মানুহ মৰিছিল কিবা হৈছিল আপোনালোকে ভাবিব নোৱাৰে মোৰ এই কিতাপখনৰ তালিকাখন আছে 2624 বড়ো মানুহৰ মৃত্যু হৈছিল
কম শহীদৰ তালিকা এখন বৰ দীঘলীয়া তালিকা এটো কম স্যাক্রিফাইস নহয় এটা জনগোষ্ঠীৰ গতিকে কিমানখিনি মানুহ কোনোবা পংগু কোনোবা শহীদ হৈছে সকলোৰে বিনিময়ত তেওঁলোকে উন্নয়ন কাৰণটো কি উন্নয়ন লাগে আমাক স্কুল লাগে পঢ়িবলৈ আমাক চিকিৎসা কাৰণে আমাক হস্পিটেল লাগে আমাক যোগাযোগ লাগে সেইটো এটা কম দুখৰ কথা নহয় যে আমাৰ সেইখিনিৰ কাৰণে আমি সংগ্ৰাম কৰিব লাগে ইমানখিনি মানুহ মৰাৰ পিছত আজি বড়ো জনগোষ্ঠীয়ে সেই সুবিধাখিনি পাইছে গতিকে সেই সুবিধাটো অকল বড়ো জনগোষ্ঠীয়ে পোৱা নাই অসমৰ সকলো জাতি জনগোষ্ঠীয়ে সেই উপভোগ কৰিছে আজি ইঞ্জিনিয়াৰিং কলেজত পঢ়িব গৈছে মেডিকেলত পঢ়িবলৈ গৈছে অন্যান্য যিমানবিলাক আছে চেৰিকাল সব কথাত যিমান ডেভেলপ ৰাস্তা কোন আমাৰ কিবা বেলেগ মানুহ সেই ৰাস্তাৰে অকল বড়ো মানুহ গৈছে নেকি সব মানুহ গৈছে গতিকে সেই উন্নয়ন অসমৰ উন্নয়ন হৈছে সেই উন্নয়নৰ কাৰণে সেই অসমৰ উন্নয়নৰ কাৰণে এইটো বিটিচিৰ উন্নয়ন নহয় অসমৰ উন্নয়নৰ কাৰণে এজন মানুহে সিমানখিনি ত্যাগ কৰিছে সেইজন হৈছে আগ্ৰামা মহিলাৰী আৰু তেওঁ বড়ো জনগোষ্ঠীটোৰ কাৰণে তেওঁ ইমানেই চেক্ৰিফাইচ মানে আপোচ নকৰে ত্যাগৰ লগত তেওঁ আপোচবিহীন এজন সংগ্ৰামী আমাৰ আজিকালি ৰাজনীতিত যোৱাৰ লগে লগে প্ৰথম প্ৰশ্নটোৱেই হ'ল আপোচ ৰাজনীতিকসকলৰ প্ৰথম কথাটোৱেই আপোচ কিন্তু আগ্ৰামা মহিলাৰী আপোচবিহীন জনগোষ্ঠীটোৰ কাৰণে তেওঁ যায় আপোচ ক'ত কৰে জনগোষ্ঠীৰ স্বাৰ্থ য'ত আছে তাত আপোচ কৰে চৰকাৰৰ লগত তেওঁ বাৰ্গেনিং কৰে মোৰ মানুহৰ কাৰণে এইখিনি দিব লাগিব তুমি এইখিনি উন্নয়ন কৰিব লাগিব তেতিয়া মই তোমাক ছাপোৰ্ট দিম তুমি মোক এইখিনি কৰি দিব লাগিব আপোচটো তেনেকুৱা আপোচ ৰাজনৈতিক নহয় তেওঁ জনগোষ্ঠীটোৰ কাৰণে আপোচবিহীন মানে তেওঁ জনগোষ্ঠীৰ স্বাৰ্থ হানি হোৱা কোনো কামত তেওঁ আপোচ নকৰে মই যিখিনি তেওঁক লগ পালোঁ কেইবাবাৰো তেওঁ পৰিয়ালৰ লগ পালোঁ গোটেই কোকৰাঝাৰৰ বিভিন্ন মানুহ লগ পালোঁ আৰু তেওঁ মানুহৰ অন্তৰত এনেকৈ সোমাই আছে চবেই কয় যে তেওঁ মানে দুখীয়াৰ কাৰণে তেওঁ ভগৱান দুখীয়াৰ কাৰণে তেওঁ ভগৱান বুলি কয় সেইটো এজন মানুহৰ মানে বহুত ডাঙৰ প্ৰাপ্তি আৰু সেইটো একদম সঁচা কথা যে তেওঁ মহিলাক সন্মান দিব জানে শিশুক মৰম কৰিব জানে ৰোগীয়াক সহায় কৰিব জানে অসহায়ক সহায় তেওঁ বাট দেখুৱাব জানে গতিকে বড়ো মানে বিটিচি এৰিয়া এতিয়া বিটিআৰ গতিকে এতিয়াও আগ্ৰামা মহিলাৰী তাত এটা শক্তিশালী অসমৰ ৰাজনীতিত শক্তিশালী সময়ে সময়ে তেওঁ অসমৰ মুখ্যমন্ত্ৰী হ'ব পৰা যোগ্যতা দক্ষতা পৰিপক্কতা আছে বুলি ৰাজনৈতিক বিশ্লেষকসকলে মন্তব্য কৰে কিন্তু তেওঁ কোকৰাঝাৰ চহৰনি ৰাইজে ৰাজাফৰনি থাকাই গজনথাও খৌৰাং বিটিআৰনি গাহাই ৰাজথাৱনি কোকৰাঝাৰ চহৰনি জে ডি ৰডজং নাংজাবনাই সুদেমপুৰি গাংজেমা বাজাৰাও থানাই আই আফা মেড লাইফ বি এম হস্পিটেলাও ৰোগগতি গোনাং ডক্টৰ আৰু নাৰ্চ ষ্টাফফৰনি গেজেৰজং গথ'চাফৰনি বেৰামজং লগেছে যাইখিজায়া বেৰামিফৰনি থাকাই হগাছিনো দং মোজাং ফাহামথাই বে হস্পিটেলাও নোংথাংমোনহা গোবাং ফাহামথাই খাবুফোর মোন্নো হাগোন 24/7 ইমার্জেন্সি সার্ভিস ল্যাবরেটরি ফার্মাসি পেডিয়াট্রিক্স মেডিসিন গাইনোকোলজি ডেন্টাল ইউরোলজি ডেন্টাল এক্সরে প্লে এরিয়া এক্সরে সোনোগ্রাফি ওটি আইসিইউ এনআইসিইউ পিআইসিইউ নি খাবুফোরকো মোন্নো হাগোন আই আফা মেড লাইফ বি এম হস্পিটালা 24 ঘণ্টা জেব্লাবো খুলাই থাকেন আর লাংলাই লাবলাইনি এম্বুলেন্সাবো মজাঙ্গই সার্ভিস থাকেন আবুঙ্গই খৌরাং লাহরনে থাকাই 9101655430882688026 জানবুং নম্বরাও খৌরাং লাহরনে হাগেন